নমস্কাৰ জ্ঞান পাণ্ডাই প্ৰতি বছৰৰ দৰে এইবাৰ অনুষ্ঠিত কৰিছে জ্ঞান পাণ্ডা অনলাইন স্কলাৰশ্বিপ টেষ্ট 2022 য'ত সর্বমুঠ 51,500 টকাৰ স্কলাৰশ্বিপ দিয়া হ'ব দহম শ্ৰেণীৰ শিক্ষাৰ্থীয়ে ঘৰতে বহি মোবাইলৰ পৰা দিব পাৰিব এই টেষ্ট নিজৰ মোবাইল নাথাকিলেও অন্য কাৰোবাৰ মোবাইলৰ পৰাও দিব পাৰিব এই স্কলাৰশ্বিপ টেষ্ট এই টেষ্ট কেৱল জ্ঞান পাণ্ডা এপত অনুষ্ঠিত হ'ব আৰু এই টেষ্ট দিবলৈ কোনো ধৰণৰ ফিজ দিব নালাগে গতিকে অধিক জানিবলৈ পলম নকৰি এতিয়াই ডাউনলোড কৰক জ্ঞান পাণ্ডা এপ বা কল কৰক 6000474592 এই নম্বৰত এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰক যাতে কোনো দশম শ্ৰেণীৰ শিক্ষাৰ্থী এই সুবিধাৰ পৰা বঞ্চিত হ'ব নোৱাৰে ধন্যবাদ